জয় স্টুডেন্টস, আজি ভিডিঅ'খনত আমি ক্লাছ নাইনৰ ইংলিছৰ ছেকেণ্ড 12 নম্বৰ লেচনটো চাম। নামটো আছে ভিজিট টু কাজিৰঙা এণ্ড শিৱসাগৰ। অ'কে, আৰু আজি আমি এনে কুৱেশ্যনটো চাম। বাট বিফৰ ষ্টাৰ্টিং দ্য ক্লাছ, ৱেলকাম টু মাই ইউটিউব চেনেল এক্সাম জ্যোতি। এণ্ড লেটছ ষ্টাৰ্ট দ্য ক্লাছ উইথ দ্য ফাৰ্ষ্ট কুৱেশ্যন। প্ৰথম কুৱেশ্যনটো চাব, চুজ দ্য ৰাইট আনচাৰ। অ'কে, চ' ৱেন সমথিং ইজ কনজাৰ্ভড ইট ইজ প্ৰিজাৰ্ভড অৰ ডিষ্ট্ৰইড। চ' ৱেন সমথিং ইজ কনজাৰ্ভড ইট ইজ প্ৰিজাৰ্ভড। যেতিয়া আমি কিবা এটা বস্তু কনজাৰ্ভ কৰি ৰাখিম, এইটো সদায় প্ৰিজাৰ্ভ কৰা হয়, ঠিক আছে? চ' ভালকৈ সংৰক্ষণ কৰি ৰখা হয়। হাৰ্বিভৰাছ এনিমেলছ ইট গ্ৰাছ। হাৰ্বিভৰাছ জন্তুকেইটা যে হয়, সিহঁতে সদায় গ্ৰাছ খায়। হাঁ, সিহঁতে সদায় কি খায়? ঘাঁহ খায়, ঠিক আছে? ৱেন ইউ এক্সকাভেট, ইউ ডিগ আউট অৰ কভাৰ আপ ছামথিং। যেতিয়া আপুনি কিবা এক্সকাভেট কৰি আছে, আপুনি কি কৰি আছে? ডিগ আউট কৰি আছে। যদি কিবা আপুনি ভিতৰৰ পৰা ওলাই আছে, তেনেহ'লে আপুনি মাটিটো খুন্দি আছে। হাঁ, গতিকে আনচাৰটো কি হ'ব? ডিগ আউট। অ'কে, নেক্সট চাব, ৱেন ইউ ভিজিট এ হিষ্ট্ৰিকেল চাইট, ইউ চি নিউ অৰ অ'ল্ড মনুমেণ্টছ। যদি আপুনি হিষ্ট্ৰিকেল প্লেচটো চাব গৈ আছে, তেনেহ'লে আপুনি পুৰণা বস্তুৱে চাব, হয়নে নহয়? হিষ্ট্ৰিকেল মানে কি? ইতিহাসৰ কথা, ইতিহাসৰ জেগাবিলাক, গতিকে এইটো আগৰ কথা। গতিকে মনুমেণ্টছবিলাক যিমান থাকিব আপোনাৰ, সেইটো বস্তু পুৰণা হ'ব, নতুনটো হ'ব নোৱাৰে, হয়নে নহয়? ৱেন ইউ প্লে এন ইণ্ডিজেনাছ গেম, ইটছ এ ফৰেন অৰ লোকেল গেম? ৱেন ইউ প্লে এন ইণ্ডিজেনাছ গেম, ইট ইজ এ লোকেল গেম। এইটো কেনেকুৱা হ'ব গেম? লোকেল হ'ব, ঠিক আছে? নেক্সট চাব, আনচাৰ দিছ কুৱেশ্যনছ, ৱাই ডিড দ্য চিলড্ৰেন ৱেক আপ আৰ্লি ইন দ্য মৰ্ণিং? এই ল'ৰা ছোৱালীকেইটা ইমান ৰাতিপুৱা কিয় উঠিলে? চিলড্ৰেন লোহিত এণ্ড ত্ৰিশা ৱৰ্ক আপ আৰ্লি ইন দ্য মৰ্ণিং বিকজ দে ৱেৰ এক্সাইটেড এবাউট দেয়াৰ ট্ৰিপ টু কাজিৰঙা এণ্ড শিৱসাগৰ, এণ্ড দেয়াৰ পেৰেণ্টছ ৱেৰ টেকিং দেম দেয়াৰ ফৰ আ হলিডে। গতিকে সিহঁতে ৰাতিপুৱা যেতিয়া উঠিছিল, সিহঁতে বহুত এক্সাইটেড আছিল। ৰাতিপুৱা সিহঁতে কিয় উঠিছিল? কাৰণ সিহঁতে বহুত এক্সাইটেড আছিল যে সিহঁতে এইবাৰ ক'ত যাব? কাজিৰঙা আৰু শিৱসাগৰ যাব ঘূৰিবৰ কাৰণে। সিহঁতৰ ট্ৰিপ আছিল, জাৰ্ণি আছিল, এণ্ড দেয়াৰ পেৰেণ্টছ ৱেৰ টেকিং দেম, সিহঁতৰ মা দেউতাকে তেওঁক লৈ যাইছিল হলিডে স্পেণ্ড কৰিবৰ কাৰণে। হাঁ, ৱাই ইজ আছাম ইউনিক? আছাম, অসমটো ইউনিক কিয় হয়? হাঁ, গতিকে ইট ৱাজ, ইট হেজ টি গাৰ্ডেনছ। আছাম ইজ ইউনিক বিকজ ইট হেজ টি গাৰ্ডেনছ। অসমত কি পায় আপোনালোকে? চাহৰ বাগিচাটো পায়, এনচিয়েণ্ট টেম্পলছ, পুৰণা মন্দিৰকেইটা, নেশ্যনেল পাৰ্কছ, হিষ্ট্ৰিকেল মনুমেণ্টছ এণ্ড মেনি আদাৰ ইনচাইনিং থিংছ ইন অল ইন ওৱান ষ্টেট। গতিকে গোটেইখিনি আপুনি যদি এটা জেগাতে পায়, সেই গতিকে অসমটো কি হৈছে? আমাৰ ইউনিক হৈছে। হোৱাট ইজ এ নেশ্যনেল পাৰ্ক? নেশ্যনেল পাৰ্ক মানে কি বুজায়? এ পাৰ্ক দেট ইজ ইউজ টু কনজাৰ্ভ দ্য ফ্লোৰা এণ্ড ফনা অফ দ্য প্লেচ ইজ কল্ড আ নেশ্যনেল পাৰ্ক। যেতিয়া য'ত আপুনি জীৱ জন্তুটো বহুত ধুনীয়াকৈ সংৰক্ষণ কৰি ৰাখিব পাৰে, সেই জেগাটো কি বুলি কোৱা হয়? কাৰণ নেশ্যনেল পাৰ্ক বুলি কোৱা হয়। ৱাই ৱেন ৱাজ কাজিৰঙা ডিজাইনেড এজ এ নেশ্যনেল পাৰ্ক? চ' কাজিৰঙা ৱাজ ডিজাইনেড এজ এ নেশ্যনেল পাৰ্ক ইন 1974। কাজিৰঙাটো কেতিয়া হৈছিল আপোনাৰ নেশ্যনেল পাৰ্ক হিচাপে, তাক কেতিয়া ঘোষণা কৰা হৈছিল? এইটো 1974, ঠিক আছে? হোৱাট ইজ দ্য ফুল ফৰ্ম অফ ইউনেস্কো? ইউনাইটেড নেশ্যনেল এডুকেশ্যনেল চাইণ্টিফিক এণ্ড আপোনাৰ কালচাৰেল অৰ্গেনাইজেশ্যন। অ'কে, তাৰমানে ইয়াতে এডুকেশ্যনৰ কথা থাকিব, চায়েন্সৰ কথা থাকিব, আৰু কালচাৰ, তিনিটা বস্তু পাব। আৰু সেই গতিকে তাৰ নামটো কি আছে? ইউনেস্কো। নেক্সট চাব, ৱাই ৱাজ কাজিৰঙা গেম চেঞ্চুৰী ৰিনেম দ্য কাজিৰঙা ৱাইল্ড লাইফ চেঞ্চুৰী? নেক্সট কুৱেশ্যনটো চাব, যে কাজিৰঙা গেম চেঞ্চুৰী যে আছিল, হাঁ, ৱাই ৱাজ কাজিৰঙা গেম চেঞ্চুৰী যে আছিল, তাৰ আকৌ নাম এটা বেলেগ কৰি দিয়া গৈছিল, নামাকৰণ কৰা গৈছিল কাজিৰঙা ৱাইল্ড লাইফ চেঞ্চুৰী। চ' কিয়? চ' বাট দ্য ৱৰ্ড গেম অলছ' ৰেফাৰ্ছ টু এনিমেলছ। দি গেম শব্দটো যে আছে, সেইটো জন্তুকে বুজায় যে ডেট আৰ হাণ্টেড ফৰ ফুড, যাক আমি মানি পেলাই, হাঁ, খাবৰ কাৰণে ব্যৱহাৰ কৰোঁ, সেইটো শব্দটো বুজায় গেম কৰা, ঠিক আছে? এণ্ড চিজ দ্য পাৰ্পজ অফ দ্য চেঞ্চুৰী ৱাজ টু কনজাৰ্ভ এনিমেলছ। যিহেতু সিহঁতৰ ইণ্টেনশ্যনটো কি আছিল? এই জন্তুকেইটাক সিহঁতে ধুনীয়াকৈ সংৰক্ষণ কৰি ৰাখিব, না সেইটো নহয় যে সিহঁতক মাৰি পেলাই খাব, হয়নে? নট হাৰ্ণ দেম। চ' দ্য ৱৰ্ড গেম ৱাজ ইনএপ্ৰপ্ৰিয়েট। গতিকে সেই গেম শব্দটো কি আছিল? এপ্ৰপ্ৰিয়েট নাছিল, ভাল নাছিল শব্দটো, হাঁ। এণ্ড ফৰ দিছ ৰিজন ইট ৱাজ ৰিনেম কাজিৰঙা ৱাইল্ড লাইফ চেঞ্চুৰী ইন 1950। সেই গতিকে ইয়াৰ নামটো কি কৰি দিয়া গৈছে 1950 চনত? এনেইতো 94 আপোনাৰ 1974ত এনেইতো এইটো বস্তু নেশ্যনেল পাৰ্ক হিচাপেতো ঘোষণা কৰা হৈছিলে, কিন্তু 50ত কি হৈছে, তাৰ আলোক আকৌ বেলেগ এটা নাম দিয়া গৈছে, কাজিৰঙা ৱাইল্ড লাইফ চেঞ্চুৰী, ঠিক আছে? বাই পি ডি ষ্ট্ৰেছি, কোনে দিছিল তাক? পি ডি ষ্ট্ৰেছি, দ্য ফৰেষ্ট কনজাৰ্ভেশ্যনিষ্ট, ঠিক আছে? যোনে ফৰেষ্টত এতিয়া কনজাৰ্ভেশ্যনিষ্ট হয়, সেই মানুহজনে পি ডি ষ্ট্ৰেছি, তেওঁ সেই নামটো চেঞ্জ কৰিছিল আৰু নামটো দিছে কি? কাজিৰঙা ৱাইল্ড লাইফ চেঞ্চুৰী। নেক্সট কুৱেশ্যনটো চাব, 7 নম্বৰ, হোৱাট ডাজ দ্য ৰাইনচৰাছ ইট? ৰাইনচৰাছে কি খায়? ৰাইনচৰাছ ইজ এ হাৰ্বিভৰাছ এনিমেল। ৰাইনচৰাছ এটা হাৰ্বিভৰাছ এনিমেল, জন্তু হয়, মানে হাৰ্বিভৰাছ মানে কি? যোনে মানে হাঁচা খায়, হাঁ, সিহঁতক আমি হাৰ্বিভৰাছ বুলি কওঁ, হাঁ, তৃণভোজী বুলি যে কয় সেনেকুৱা। আৰু এণ্ড লিভছ মষ্টলি অন গ্ৰাছেছ, নহয়, সিহঁতে ঘাঁহৰ ওপৰতে থাকে, এণ্ড দে অলছ' ইট লিভছ ফ্ৰুটছ, ৱাটাৰ প্লেণ্টছ এণ্ড ব্ৰাঞ্চেছ অফ শ্ৰাবছ। গতিকে সিহঁতে আৰু কি খায়? পাতবিলাক খায়, ফলবিলাক খায়, নহয়, জলীয় উদ্ভিদবিলাক খায়, ঠিক আছে? আৰু সৰু সৰু যে উদ্ভিদবিলাক থাকে, সিহঁতৰ ব্ৰাঞ্চেছবিলাক খায়, ঠিক আছে? ঠানিবিলাক,
Next, above on their way to Shivsagar, they crossed the stone bridge. So, what is the name of the bridge? যেতি সিহঁতে শিৱসাগৰ গৈ আছিল, সিহঁতে এটা ষ্টোন ব্ৰিজ, পাথৰৰ এটা ব্ৰিজখন পাইছিল, সিহঁতে ক্ৰছ কৰিছিল, সেইখনৰ নাম কি আছে? দ্য নেম অফ দ্য ব্ৰিজ ৱাজ চেইলাৰ চাকু। কি নাম আছে? চেইলাৰ চাকু। দ্য নাম ডেং ষ্টোন ব্ৰিজ, এইটো কি নাম আছে? চেইলাৰ চাকু। দ্য নাম ডেং ষ্টোন ব্ৰিজ। অ'কে, নেম দ্য থ্ৰী টেম্পলছ বিল্ট অন দ্য বেংক অফ দ্য শিৱসাগৰ টেংক। থ্ৰী টেম্পলছ বিল্ট অন দ্য বেংক অফ দ্য শিৱসাগৰ টেংক আৰ শিৱা ডোল, কমাদেৱ, বিষ্ণু ডোল এণ্ড দেৱী ডোল। আমাৰ তিনিটা ডোল আছে শিৱসাগৰ টেংকত, ঠিক আছে? এইকেইটা আছে আপোনাৰ শিৱদৌল, বিষ্ণুদৌল আৰু দেৱীদৌল, ঠিক আছে? হু বিল্ড দ্য ৰংঘৰ? ৰংঘৰ কোনে বিল্ড কৰিছিল? ৰংঘৰ ৱাজ বিল্ড বাই কিং প্ৰমত্ত সিংহ, ঠিক আছে? কোনে কৰিছিল? প্ৰমত্ত সিংহই সেই ৰংঘৰটো বিল্ড কৰিছিল। ৰংঘৰ ৱাজ ইয়াতে বিল্ড দিব হা, বি ইউ আই এল টি, ৰংঘৰ ৱাজ বিল্ড বাই কিং প্ৰমত্ত সিংহ। অ'কে, নেক্সট উইন দ্য ব্লেংকছ আছে, সেইখিনি চাব। ৱেল, ইন 1904 মেৰি কাজিন ভিজিটেড কাজিৰঙা, কোনে আছিল? মেৰি কাজিন। দেন নামডাং ষ্টোন ব্ৰিজ ৱাজ বিল্ড বাই আহোম কিং ৰুদ্ৰসিংহ, কোনে আছিল? ৰুদ্ৰসিংহ এইটো বিল্ড কৰিছিল। চাইখা চিউখাফা, হাঁ, চিউখাফা মেড চৰাইদেউ হিজ ফাৰ্ষ্ট কেপিটেল। চিউখাফা যি আছিল, সি চৰাইদেউক নিজৰ ফাৰ্ষ্ট কেপিটেল হিচাপে নিৰ্মাণ কৰিছিল। নেক্সট চাব, আনচাৰ দিছ কুৱেশ্যন ইন এ শ্বৰ্ট পেৰাগ্ৰাফ। অ'কে, ৰাইট ব্ৰিফলি দ্য হিষ্ট্ৰী অফ কাজিৰঙা এজ দ্য প্ৰটেক্টেড এৰিয়া। দ্য মেৰি কাজিন, দ্য ৱাইফ অফ দেন ভাইচৰয় অফ ইণ্ডিয়া লৰ্ড কাজিন, ভিজিটেড কাজিৰঙা ইন 1904 উইথ দ্য নলেজ দেট দ্য প্লেচ ৱাজ ফেমাছ ফৰ ৰাইনোজ। তো মেৰি কাজিন যে হয় ভাইচৰয়, যেতিয়া ইণ্ডিয়াৰ যোন ভাইচৰয় আছিল তাৰে ৱাইফ হয় মেৰি কাজিন, আৰু হাজবেণ্ডৰ নাম কি আছিল? লৰ্ড কাজিন। তেতিয়া তেওঁ অসমত আহিছিল কাজিৰঙা মানে চালে 1904ত, কিহৰ কাৰণে আহিছিল, কিয় আহিছিল? কাৰণ ঠাই তেতিয়া গম পাইছে যে ইণ্ডিয়াতে মানে ৰাইনোজবিলাক মানে পোৱা যায়। অ'কে, হাই ৱাৰ্চি কুড নট স্পট এ ছিংগল ৰাইনো, যদিও তাই শুনিছিল যে ইয়াতে ৰাইনোবিলাক পোৱা যায়, বাট তথাপিও তাই ইয়াতে মানে এটা এটাও ৰাইনো তাই ইয়াতে পোৱা নাই হাঁ। এণ্ড দিছ প্ৰিপেয়াৰ্ড হাৰ টু ৰিকুৱেষ্ট লৰ্ড কাৰ্জন টু ডু চামথিং টু প্ৰটেক্ট দ্য ৰাইনোজ অফ দ্য ৰিজন। সেই গতিকে তাই লৰ্ড কাৰ্জনক ৰিকুৱেষ্ট কৰিলে যাতে তাই কিবা এটা কৰক হাঁ, লৰ্ড কাৰ্জনে যাতে ইয়াৰে ৰাইনোজবিলাক যাতে ৰক্ষা মানে সিহঁতে বচাব পাৰি। তো 1985 কাজিৰঙা প্ৰপ'জ ৰিজাৰ্ভ ফৰেষ্ট ৱাজ ক্ৰিয়েটেড, এতিয়া এটা নতুন গঠন হৈছিল কাজিৰঙা প্ৰপ'জ ৰিজাৰ্ভ ফৰেষ্ট, আৰু কেতিয়া? 1985, এক বছৰ পিছত। এণ্ড এজ ইটছ বাউণ্ডেৰিজ এক্সপাণ্ডেড, যেতিয়া তাৰ বাউণ্ডেৰিটো বাঢ়ি গ'ল, ইট ৱাজ নেম দ্য কাজিৰঙা গেম চেংচুৰী, তেতিয়া তাৰ নামটো কি হৈ গ'ল? কাজিৰঙা গেম চেংচুৰী নামটো হৈ গ'ল 1916ত। এণ্ড ভিজিটৰ্ছ ৱাৰ নাও এলাউড টু ইন টু দ্য পাৰ্ক, তেতিয়া ভিজিটৰ্ছবিলাকে তাতে সোমাব পাৰিছিল। দ' হাণ্টিং ৱাজ টু ফৰবিডেন, যদিও তাতে মানে কোনেও মাৰিব নোৱাৰে জন্তুকেইটাক হাঁ। ফিচাইজ দ্য পাৰ্পজ অফ দ্য পাৰ্ক ফৰ এজ হাইট ফৰ কনজাৰ্ভেশ্যন অফ ৱাইল্ড লাইফ ইন 1950 ইট ৱাজ ৰিনেম কাজিৰঙা ৱাইল্ড লাইফ চেংচুৰী। আৰু তেতিয়া কি কৰা গ'ল? তাৰ নামটো কি বদলাই দিলে, নামটো কি হৈ গ'ল? 1950ত কাজিৰঙা ৱাইল্ড লাইফ চেংচুৰী। কোনে কৰিছিল? পি ডি ষ্ট্ৰেছি, অ'কে, দ্য ফৰেষ্ট কনজাৰ্ভেশ্যনিষ্ট। এণ্ড ফাইনেলি 1974 ইট ৱাজ ডিজাইনেড এজ এ নেশ্যনেল পাৰ্ক, আৰু 1974ত কি হ'ল? ইয়াক এটা নেশ্যনেল পাৰ্ক হিচাপে ঘোষণা কৰি দিয়া গ'ল। অ'কে, নেক্সট হ'ব ৰাইট এ শ্বৰ্ট অন তলাতল ঘৰ, তলাতল ঘৰৰ ওপৰত লিখিব দিছে। দ্য ৰিমেইনছ অফ তলাতল ঘৰ আৰ ফাউণ্ড ইন শিৱসাগৰ, শিৱসাগৰত আপুনি পাব তলাতল ঘৰ। দ্য ৰিমেইনছ, তাৰমানে যি বস্তু থাকি গৈছে সেইকেইটা হাঁ। ফাইবাৰ ইন হিষ্ট্ৰিক টাইমছ ইট ৱাজ আ গ্ৰেণ্ড ষ্ট্ৰাকচাৰ, কিন্তু যেতিয়া পিছ যেতিয়া আমি পাষ্ট সময়ত চাব যাওঁ, তেতিয়া বহুত ধুনীয়া জেগা আছিল তলাতল ঘৰটো হাঁ। ইট হেজ ফ'ৰ ষ্ট'ৰিজ, চাৰিটা তল আছিল এবাভ দ্য গ্ৰাউণ্ড এণ্ড থ্ৰী বিল' ইট, তিনিটা মাটিৰ তলত আছিল, চাৰিটা ওপৰৰ ফালে আছিল। ইট হেজ টু ছিক্ৰেট টানেলছ, দুটা মানে গোপনীয় টানেলছবিলাকো আছিল ইয়াতে গুফা টাইপ। এণ্ড ওৱান অফ দেম ৱাজ দ্য মাইটি অফ 16 কিলোমিটাৰ লং টানেল, এটাটো আপোনাৰ 16 কিলোমিটাৰ দীঘলীয়া এটা টানেল আছিল। পিছলে টু দ্য গড়গাঁও প্লেচ, যাৰ যোনটো মানে সোমাৰে তাতে আপুনি গড়গাঁও জেগাটো পাই যাব হাঁ, গড়গাঁও পেলেচটো পাই যাব, ভৱনটো। এণ্ড দ্য আদাৰ ৱাজ 3 কিলোমিটাৰ লং লেট টু দ্য দিখৌ ৰিভাৰ, আৰু আপোনাৰ যে আছিল এটা তাৰে 3 কিলোমিটাৰ পিছত কি পাব? দিখৌ নদীটো পাই যাব। হাইবাৰ দ্য টানেলছ আৰ ক্লজ নাই, এতিয়া কিন্তু টানেলছবিলাক কি কৰি দিছে? বন্ধ কৰি দিছে হাঁ। ৰাইট এ নোট অন চৰাইদেউ মেডাম, চৰাইদেউ মেডামৰ বিষয়ে লিখিব দিছে। চৰাইদেউ মেডামছ আৰ ফাউণ্ড এট চৰাইদেউ, সেইবিলাক ক'ত আছে? আপোনাৰ চৰাইদেউত আছে, 32 কিলোমিটাৰ আৱে ফ্ৰম শিৱসাগৰ, সেই ভাগৰ পৰা 22 কিলোমিটাৰ দূৰত্বত আছে। চৰাইদেউ ৱাজ দ্য ফাৰ্ষ্ট কেপিটেল অফ চিউখাফা, চিউখাফা যি আছিল আহোম কিংডমৰ, সি মানে ফাৰ্ষ্ট কেপিটেল চৰাইদেউ পাতিছিল, আৰু দ্য ফাউণ্ডাৰ অফ আহোম ডাইনেষ্টি, আৰু চুকাফাটো আহোম ডাইনেষ্টিৰ ফাউণ্ডাৰ হয়, ঠিক আছে? মাইডামছ বেৰিল গ্ৰাউণ্ডছ ফৰ দ্য কিংছ অফ দ্য আহোম ডাইনেষ্টি, মাইডামটো কি বস্তু? যেতিয়া আপোনাৰ আহোমৰ ৰজাবিলাক মৰা গৈছিল, সিহঁতক য'ত পুতিছিল মানে বহুত ধুনীয়াকৈ মাটিৰ তলত, সেইটোক মাইডামছ বুলি কয়। এণ্ড ফৰ দ্য নবিলিটি অফ দ্য টাইম এণ্ড মেনি ৰয়েল গ্ৰেভিয়াৰ্ডছ উইল ষ্টিল এক্সিষ্ট, আৰু এতিয়াও বহুতকেইটা গ্ৰেভিয়াৰ্ডবিলাক এতিয়াও মানে আছে হাঁ। এণ্ড দিছ মাইডামছ ইভেন হেভ টম ৱালছ লাইক দ্য পিৰামিডছ অফ ইজিপ্ত, সেইটো আপোনাৰ যেনেকৈ ইজিপ্তৰ পিৰামিডছবিলাক আছে নহয় সেনেকুৱা ধৰণৰে আছে, ঠিক আছে?
नेक्स्ट अब वो नरेशन को बोलिए डायरेक्ट इन डायरेक्ट स्पीच ओके डू यू नो काजीरंगा इज अ वर्ल्ड हेरिटेज साइट सो देयर फादर सेड सो देयर फादर आस्क्ड सेड और की सेड टू की जब आस्क्ड जब डू आसे न होय गति के इफ आई जब हब तो ठीक আছে देयर फादर आस्क्ड इफ दे ओके देयर आसे तो बहुत गिटा मानु आसे गति के दे आई कॉल इफ दे न्यू এটা যেহেতু সাইড আছে তো নোটো কি হয়ে যাব নিউ হয়ে যাব পাস্ট হয়ে যাব পাস্ট টেন্স ভি টু তো ইফ ইফ দে নিউ দ্যাট কাজিরাঙ্গা ওয়াজ আ ওয়ার্ল্ড হেরিটেজ সাইট ইস্ট কি হয়ে যাব ইয়ারে ওয়াজ হব ঠিক আছে যেহেতু এটা পাস্ট আছে সাইড সেই গতিকে বস্তুবিলাক সব পাস্ট টেন্সত আহি যাব তো ইফ দে নিউ দ্যাট কাজিরাঙ্গা ওয়াজ এ ওয়ার্ল্ড হেরিটেজ সাইট ওকে নেক্সট দুই নম্বরটো চাব অন আওয়ার ওয়ে উই ক্যান স্টে ফর আ নাইট ইন কাজিরাঙ্গা সো দেয়ার মাদার সাজেস্টেড সো দেয়ার মাদার সাজেস্টেড দ্যাট অন ইয়াতে আৱাৰ আছে নহয় আৱাৰটো জেগাত কি দিব লাগিব দেয়াৰ দিব লাগিব কাৰণ সিহঁতৰ কথা কৈ আছোঁ আমি নিজৰ কথা মই কোৱা নাই চ' অন দেয়াৰ ৱে ৱি আছে ৱি জেগাত কি হ'ব দে হ'ব অ'কে চ' দে কুড ইয়াতে যিটো ছাজেষ্টেড ই ডি আছে নহয় ৱি টু সেই গতিকে কেন টু কি হৈ যাব কুড হৈ যাব ঠিক আছে দে কুড ষ্টে ফৰ আ নাইট ইন কাজিৰাঙ্গা অ'কে এইটো ধৰণ হয় আপোনাৰ নেৰেশ্যন চেঞ্জ কৰাটো বা ডাইৰেক্ট টু ইনডাইৰেক্ট কৰাটো ঠিক আছে নেক্সট কুৱেশ্যনটো চাব কেন বি গ' টু চি দ্য ৰাইনো নাও চ' লোহিত আছ লোহিতে সুধিছে কেন বি গ' টু চি দ্য ৰাইনো নাও অ'কে চ' ইয়াতে যেতিয়া নাইৰেশ্যনটো কৰিম বা ইনডাইৰেক্ট স্পীচটো যেতিয়া আনিম লোহিত টু আষ্ট সেনেকৈয়ে হ'ব হাঁ আষ্ট আছে গতিকে ভি টু ফৰ্ম আছে হয়নে চ' ইয়াতে কেন আছে গতিকে ইফ আহি যাব শব্দটো অ'কে ইফ ভি আছে ভি টু দিব নোৱাৰোঁ ভিৰ জেগাত কি আহিব দে হ'ব অ'কে লোহিত আষ্ট ইফ দে ইয়াতে কেন আছে যে কেনৰ জেগাত কি হ'ব কুড হ'ব ঠিক আছে চ' ইফ দে কুড গ' টু চি দ্য ৰাইনো নাওটো আপুনি দিব নোৱাৰে নাওৰ জেগাত কি দিব লাগিব দেন অ'কে মনত ৰাখিব ইয়াতে বহুতকেইটা নিয়ম আছে নাওটো আপোনাৰ চেঞ্জ হৈ পেলাই কি হৈ যায় দেন হয় ঠিক আছে কেনটো যেতিয়া আপোনাৰ পাষ্ট টেন্সত আছে সেইটো কুড হৈ যাব ঠিক আছে তাৰপিছত ইয়াতে ভি আছে ভিটো কি হৈ যাব দে হৈ যাব অ'কে এইবিলাক বস্তু অলপ আপোনালোকে গুৰুত্ব দিব লাগিব তাৰমানে নেৰেশ্যনত যেতিয়া আপুনি ডাইৰেক্টলি এইখিনি শব্দ বহাব নোৱাৰে অঁ চাপ'জ আপোনাৰ টুডে আছে টুডেটো কি হয় ডেট ডে হৈ যায় হয়নে টুডেটো কি হৈ যায় ডেট ডে সিমিলারলি আপনার ইয়েস্টারডে ঠিক আছে ইয়েস্টারডেটো কি হয়ে যাব দ্য প্রিভিয়াস ডে হয়ে যাব ঠিক আছে হেনেকে আপনার কি বলি কয় বহুতকেটা শব্দবিল আছে যাক আমি চেঞ্জ করবলগা হয় যেটা আমি কি বলি কয় নাইরেশনটো করো ইনডাইরেক্ট স্পিচ মানে নাইরেশন দুটা একই বস্তু বুঝায় ওকে সো এইবিলাক শব্দকেটা কি হয়ে যায় চেঞ্জ হয়ে যায় ঠিক আছে সো লোইট আস্ক ইফ উই জায়গা কি হবো দে দে কুড ক্যান টু কি হয়ে যাব কুড গো টু সি দ্য রাইনো নাওয়ার জায়গা কি দিব লাগবে দেন ওকে আই উইচ দেয়ার ওয়াজ আ রিয়েলি দেয়ার ওয়াজ রিয়েলি সাগর হিয়ার হিয়ার টু চাব হিয়ার টু কি হয়ে যাব দেয়ার হয়ে যাব কি হয়ে যাব দেয়ার ঠিক আছে সো লোহিত সেইড এটা চাব ভি টু ফর্মত আছে সো লোহিত সেইড দ্যাট ইয়াতে লোহিত সেইড আছে যে যেহেতু এতে আপনার অবজেক্ট নাই গতি সেইড টু সেইড হয়ে যা থাকিব নহলে আপনি আজ লিখিব লাগিলে হয় যদি এতে সি সেইড টু মি থাকিলে হয় মি মানে কি এটা অবজেক্ট ইয়াতে যেহেতু অবজেক্ট নাই গতি সেইড টু সেইড হিসাবে থাকি গেল হ্যাঁ সো লোহিত সেইড দ্যাট হি উইচড লোহিত লড়া গতি কারণে হি জায়গাটো আহিছে উইচটো কি হয়ে গেল উইচড হয়ে গেল ভি টু হ্যাঁ হি উইচ দেয়ার ওয়াজ ঠিক আছে হি উইচ দেয়ার ওয়াজ রিয়েলি আ সো দেয়ার ইয়াতে আপনি ওয়াজটো ইয়াতে আগতে দিব পারে দেয়ার ওয়াজ রিয়েলি আ সাগর আপনার হিয়ারটো কি হয়ে যাব আকৌ দেয়ার হয়ে যাব ঠিক আছে গতিকে হেনেকে আপনি কি বলে কয় নাইরেশনটো করব পারিব নেক্সট চাব কোশ্চেন নম্বর দুই টু হিয়ার সাম সেন্টেন্সেস ফ্রম দ্য পিস অ্যান্ড চুজ দ্য ওয়ার্ডস ফ্রম দ্য ব্র্যাকেট দ্যাট উইচ ক্যান বি সাবস্টিটিউট ফ্রম দ্য অ্যাটলাইজড ফর দ্য অ্যাটলাইজ ওয়ার্ডস ইন দ্য সেন্টেন্সেস সো যে সেকেন্ড দিন সেকেন্ড দিন টু অ্যাটলাইজ ওয়ার্ড আছে ইন এ হোটেল দ্যাট হ্যাড এ লার্জ কম্পাউন্ড সো ইয়ার কারণে সেকেন্ড জায়গাত মানে কি দিব পারো রেজিস্টার শব্দ দিব পারো যেটা আপনি হোটেল সোমায় আপনি সেকেন্ড করব লাগে নয় তাতে আপনি নাম এন্ট্রি করব লাগিব তাকে আমি রেজিস্টার বলে কব পারো সি রিকুয়েস্টেড হার হাজবেন্ড টু মেক টু টেক মেজার্স ইমিডিয়েটলি টু প্রোটেক্ট দ্য রাইনোস সো তার কারণে কি হবো টেক স্টেপস ইয়াতে টেক মেজার্স আছে নয় তার জায়গায় কি হবো টু টেক স্টেপস ওকে ফার্দার ইন দিস স্পটেড আর ডিয়ার সো ইয়াতে আপনার কি হবো স স্পট মানে কি স দেখা দেখা পাইছে তাই ওকে ইন দ্য হার্ট অফ দ্য টাউন ওয়াজ দ্য শিবসাগর ট্যাঙ্ক সো আপনার হার্ট যে আছে না হার্টটা কি বুঝাবো ইয়াতে সেন্টারও বুঝাবো ঠিক আছে হার্ট অফ দ্য টাউন মানে কি টাউনের কেন্দ্রত মানে সেন্টার ওকে সেন্টারত কি পড়ব আমার শিবসাগর ট্যাঙ্ক পড়ব ঠিক আছে নেক্সট আছে দ্য ম্যাডামস হ্যাভ টাউন ওয়ালস জাস্ট লাইক দ্য পিরামিডস ইন ইজিপ্ট তো ইয়াতে সব আপনার পিরামিডস আছে যে টাউন ওয়ালস নহয় এটা আপনি কি বুঝাবো বারিয়াল চ্যাম্বার্স বুঝাবো ঠিক আছে সো ম্যাডামস হয়নে দেব টাউন ওয়ালস সো এইটো কি বুঝাবো আপনার বারিয়াল চ্যাম্বার্স বুঝাবো নেক্সট চাবো ইয়াতে চাবো কোশ্চেন নম্বর তিন টু আপনার রিপোর্টিং ওয়ার্ডটো মানে আপনার কাক কোয়া হয় যেনে অর্ডার রিপোর্ট স্টেটমেন্টস নহয় থটস ইন্টেনশন কোশ্চেন অ্যাপ্রোচেস এইবিলাক আপনার
रिपोर्टिंग वर्ब्स हो जाक मैंने हम यूज करूँ ठीक है से एक सेंटेंस भी लग जैसे अंडरलाइन द वर्ब्स ऑफ रिपोर्टिंग इन द फॉलोइंग सेंटेंस सेंटेंस में हमें रिपोर्टिंग वर्ब को सब दिखे सो ये सब प्रथम आसे आमार देयर फादर हैड एक्सप्लेन टू देम दिस ब्रीड इज नेम्ड आफ्टर द अहम जनरल खलिया भरमरा भमरा फुकन ठीक है গতি ইয়াতে এক্সপ্লেইন ৱৰ্ডটো যে আছে নহয় এইটো আমাৰ কি বুজাব ৰিপৰ্টিং ৱৰ্ড বুজাব ঠিক আছে তো এক্সপ্লেইন ৱৰ্ডটো কি বুজাব ৰিপৰ্টিং ৱৰ্ড চ' আনচাৰ কি হ'ব এক্সপ্লেইনড অ'কে মাত্ৰ আমাৰ এইটো চাব এইটো চেণ্টেঞ্চ যে আছে এইখিনিলৈকে আমি কি বুলি কওঁ ৰিপৰ্টিং স্পীচ বুলি কওঁ ইয়াক কি বুলি কওঁ ৰিপৰ্টিং স্পীচ আৰু এইটো ৱৰ্ডটোক মই কি বুলি ক'ম ৰিপৰ্টিং ৱৰ্ড বুলি ক'ম অ'কে গতিকে এইটো এক্সপ্লেইনটো কি হ'ব মোৰ ৰিপৰ্টিং ৱৰ্ড বুজাব নেক্সট চাব ইয়াতে ৱাটছ দেয়াৰ টু চি ইন শিৱ শিৱসাগৰ লেটছ গ' টু আংকলছ হাউচ ইন তেজপুৰ ইনষ্টেড টু লোহিত প্ৰিডেড ইয়াতে প্ৰিডেড কি হ'ব মোৰ আপোনাৰ প্ৰিডেড বুজাব কিহৰ কাৰণে আপোনাৰ ৰিপৰ্টিং ৱৰ্ড অ'কে তো আনচাৰটো কি হ'ব প্ৰিডেড ঠিক আছে তাৰপিছত অন আৱাৰ ৱে উই কেন ষ্টে ফৰ এ নাইট ইন কাজিৰঙা টু দেৰ মাজে ছাজেষ্টেড ইয়াতে ছাজেষ্টেড শব্দটো যে আছে নহয় ইয়াতে চাব আমাৰ প্ৰথমতে এইটো প্ৰিডেড হ'ল নহয় আপোনাৰ কি বুলি কয় ৰিপৰ্টিং ৱৰ্ড ইয়াৰে ছেকেণ্ড থাৰ্ড কেছত আপুনি চাব ছাজেষ্টেড যে আছে নহয় এই দেৰ মাজত ছাজেষ্টেড ছাজেষ্টেড আৰু দেৰ মাজত ছাজেষ্টেড আছে আপোনাৰ ৰিপৰ্টিং স্পীচ আৰু ছাজেষ্টেড শব্দটো কি বুজাব ৰিপৰ্টিং ৱৰ্ড ঠিক আছে তো ছাজেষ্টেড বুজাব কি আপোনাৰ ৰিপৰ্টিং ৱৰ্ড ছেণ্ড ৱে আপোনাৰ নেক্সটো চাব কেন বি গ' টু চি দেৰ আই ন' নাও লোহিত আছ এতিয়া আছটো যে আছে নহয় এইটো কি বুজাব আপোনাৰ ৰিপৰ্টিং ৱৰ্ড ঠিক আছে তো আছ ঠিক আছে তাৰপিছত চাব লুক লুক লোহিত চাউটেড এক্সাইটেডলি তো দেয়াৰ ছে ৰাইনো ইয়াতে এক্সাইটেডলি শব্দটো যে আছে এইটো কি বুজাব আপোনাৰ ৰিপৰ্টিং ৱৰ্ড ঠিক আছে তো এক্সাইটেড তাৰপিছত ৱাও ট্ৰিছা এক্সক্লেইম ইয়াতে এক্সক্লেইমটো বুজাব কি আপোনাৰ ৰিপৰ্টিং ৱৰ্ড ঠিক আছে লুকিং থ্ৰু দ্য বাইনকুলাৰ দেয়াৰ্ছ আনাদাৰ ৰাইনো ইন দ্য ৱাটাৰ তো এক্সক্লেইমটো কি বুজাব আপোনাৰ ৰিপৰ্টিং ৱৰ্ড আৰু নেক্সট আছে আই উইল টেক ইউ টু চৰাইদেউ ছেড দেয়াৰ ফাদাৰ এই ছেডটো আছে নহয় ছেডটো কি বুজাব আপোনাৰ ৰিপৰ্টিং ৱৰ্ড ঠিক আছে বুজি পাইছে বস্তুটো নেক্সট চাব নেক্সট আছে আপোনাৰ স্পিকিং অ'কে ডিছকাছ দ্য ফলোইং ৱৰ্ডছ উইথ ইয়ৰ টিচাৰ এইটো আপোনাৰ ডিছকাছ কৰিব দিছে কনজাৰ্ভেশ্যন কনজাৰ্ভেশ্যন মানে কি বুজায় দ্য এক্ট অফ প্ৰিজাৰ্ভিং অৰ প্ৰটেক্টিং বায়'ডাইভাৰ্চিটি এনভাইৰনমেণ্ট এণ্ড নেচাৰেল ৰিচোৰ্চেছ ঠিক আছে যিকোনো বস্তু আপুনি যেতিয়া সংৰক্ষণ কৰে তাক আমি কি বুলি কওঁ কনজাৰ্ভেশ্যন বুলি কওঁ দল দলটো অসমীয়াত কি হয় মন্দিৰক দল বুলিও কোৱা হয় টেম্পল ইজ অলছ' কল দল ইন এছএমএছ ঠিক আছে এম্পি থিয়েটাৰ তাৰমানে ছেমি চাৰ্কুলাৰ আউটাৰ ভেনু আপোনাৰ যে য'ত আপোনাৰ বাহিৰৰ ফালে যে এটা ছেমি চাৰ্কুলাৰ থাকে হাঁ সেই জেগাটোক আমি কি বুলি কওঁ এম্পি থিয়েটাৰ বুলি ক'ম ঠিক আছে তাৰে পিছত চাব ইণ্ডিজেনাছ মানে নেটিভ টু লেণ্ড মানে লোকেল বস্তুক আমি কি বুলি কওঁ ইণ্ডিজেনাছ বুলি কওঁ অ'কে নেক্সট অফ ফাইন অফ প্লেচেছ অফ আছাম উইচ নিড টু বি কনজাৰ্ভ ৱেল আৰু অসমৰ কেইটামান জেগাটো ক'ব দিছে য'ত যাক মানে আমি সংৰক্ষণ কৰিব লাগে যেনেকৈ চাব মাজুলী জতিংগা কামাখ্যা টেম্পল উমানন্দা নহয় আইলেণ্ড এণ্ড টেম্পল অ'কে মদন কামজে উমানন্দত এটা মন্দিৰো আছে আছেনে নাই গতিকে আইলেণ্ডটো কনজাৰ্ভ কৰিব লাগিব লগতে মন্দিৰটো মদন কামদেৱ হাজোৰ দীপৰ বিল নহয় ডিব্ৰু চৈখোৱা ওৰাং নেশ্যনেল পাৰ্ক মানাহ নামেৰি নেশ্যনেল পাৰ্ক অগ্নিগড় হিল হাফলং লেক গৰম পানী ডিফু ডিগব এইবিলাক আমাৰ কনজাৰ্ভেশ্যন কৰি পেলাই ৰাখিব লাগিব অসমৰ আছে বস্তুবিলাক হাঁ তাৰপিছত চাব আপোনাৰ হেভ এ স্পীচ কম্পিটিশ্যন ইন ইয়াৰ ক্লাছ অন দ্য টেম্পলছ অফ আছাম তাৰমানে অসমৰ যে আমাৰ হিষ্ট্ৰিকেল প্লেচেছবিলাক আছে তাৰে ওপৰত আপোনালোকে কি কৰিব লাগিব স্পীচ দিব লাগিব এইবিলাক জেগা টপিকছ দিয়ে আছে আপোনালোকে যিকোনো পইণ্টছ লৈ পেলাই ইজিলি এটা স্পীচ দিব পাৰে ক্লাছত ঠিক আছে তাৰপিছত চাব আপোনাৰ ট্ৰেডিশ্যনেল ফুড অফ আছামটোৰ বিষয়ে লিখিব দিছে সেইটো চাব আপোনাৰ চিৰা ৰাইচ ফিছ মিট ভেৰাইটি অফ গ্ৰীণ লিফি ভেজিটেবলছ জেগেৰী এক্সেট্ৰা এইবিলাক আমাৰ ইয়াৰে এনেও কি বুলি কয় খাদ্যটো হয় আৰু অসমৰ স্পেচিয়েলি কি কি আছে আমাৰ খাৰ মছৰ টেঙা হাঁ মাছৰ টেঙা চৰি পোৰা কইটা ভাত তাৰপিছত পিটিকা নহয় বৰ পকৰি পিঠা লাড়ু এইবিলাক হৈছে আমাৰ অসমৰ ট্ৰেডিশ্যনেল ফুড ঠিক আছে গতিকে ধুনীয়াকৈ লিখি দিব গতিকে এইটো আপোনাৰ চাব মই কি ইনগ্ৰিডিয়েণ্টছ বুলি দিছোঁ অ'কে ডিছকাছ কৰিব দিছে গতিকে বস্তুবোৰ নামখিনিতো মই দিয়ে দিছোঁ হাঁ আৰু আপোনালোকে অলপ ডিছকাছ কৰিব ইয়াৰে ওপৰত ক্লাছত ঠিক আছে চ' এইটো মোৰ ভিডিঅ' আজি লাষ্ট কুৱেশ্যন আছিল আৰু ইয়াতে মই ভিডিঅ'টো সমাপ্ত কৰিলোঁ যদি ভিডিঅ'টো ভাল পাইছে লাইক বাটন প্ৰেছ কৰিব আৰু যদি এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই মোৰ এক্সাম যদি চেনেলটো ছাবস্ক্ৰাইব কৰিব থেংক ইউ ফৰ ৱাচিং জয় হিন্দ